মহাচিন্তা হৈছো মহাচিন্তা হৈছে পকাই দিওঁ এই দৈত্যপতিক চিন্তিত দেখি কথাষাৰত হয় ভয় দিলোঁ হয় পিছে যদি কাম ফেৰা কৰিব নোৱাৰোঁ না না যেনে তেনে কায়দা কৰি হ'লেও কৰিব কাইদা কৰিব লাগিব যিকোনো কায়দা কৰি হ'লেও শিকাব লাগিব পকাই দিওঁ অঁ মই এটা কাইদা পাইছোঁ কি এই প্ৰহ্লাদ শিশুটি অঁ বৰ বন্ধু প্ৰিয় অঁ ককাই দিওঁ আমি প্ৰথমে কাইদা কৰি তাৰ লগৰীয়াসকলক আমি হৰি বিমুখ কৰি তুলিব লাগিব এইটো বঢ়িয়া কথা প্ৰথমে লগৰীয়াসকলক হৰি বিমুখ কৰি লৈ তাৰ পাছত তাক কৰিব লাগিব হৌৱা এইফালে আহিছে আহা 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 আমি তোমালোকলৈকে ৰৈ আছো আহা হৰি পদে ভজ মন হৰি পদে ভজ কি দিয়া পুজি মে প্ৰভু তোমাৰ চৰণ হৰি পদে ভজ কি দিয়া পুজি মে প্ৰভু তোমাৰ চৰণ আহা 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 আমি তোমালোকলৈকে ৰৈ আছো আহা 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 প্ৰণাম গুৰুদেৱ অঁ আজি আমাৰ পৰম সৌভাগ্য দুজনা গুৰুৰ লভিলো দৰ্শন বাছা পলাত তোমাৰ পিতৃয়ে তোমালোকক আমাৰ বামানৰ শাস্ত্ৰ শিকিবলৈ কৈছে আজিৰ পৰা তোমালোকে আমাৰ আশ্ৰমত অঁ এই আশ্ৰমতে হৰি নাম এৰি বামানৰ শাস্ত্ৰ শিকিব লাগিব আৰু বোপা প্ৰহ্লাদ তোমালোকে যে গুৰু সেৱা কৰিলা সেইমতে তোমালোকে আমাৰ গুৰুৰ কথা মানি চলাটোহে ভাল ছাত্ৰৰ কাম নহয় জানো হয় গুৰুদেৱ নিশ্চয় মহামানী গুৰুজনাই আমাক হৰি ভক্তিৰ পথত আগবাঢ়ি যাবলৈ উপদেশ দিব আৰু আমি কিয় নামানিম গুৰুদেৱ বোপা পলাত গুৰুদেৱ এইখন হিৰণ্যকশিপুৰ ৰাজ্য ইয়াত প্ৰতিটো কথাই ওলোটা ঘোঁৰাই পৰ্বত বগাই পানী ওলোটাকে বয় গতিকে তোমালোকে যে আজিৰ পৰা এই হৰি নাম এৰি বামানৰ শাস্ত্ৰ শিকিব লাগিব এতিয়া তোমালোক বহাচোন বহা দেই বহা আজিৰ পৰা তোমালোকে আমাৰ আশ্ৰমত বামানৰ শাস্ত্ৰ অধ্যয়ন কৰিব লাগিব ককাই দিওঁ ইহঁতক এই বামানই মানে কি তুমি বুজাই দিয়াচোন অলপ বুজাই দিয়া বোপাহঁত এই বামানয় শাস্ত্ৰ মানে হ'ল বামানয় শাস্ত্ৰ এই বামা এ নয় তাৰ মানে হ'ল বামানয় ককাই দিওঁ বামানৰ মানে বামানৰ মানে এইটো বামান শাস্ত্ৰ কেনেকে হ'ল নহয় মানে ককাই দিওঁ সেই বামানয় শাস্ত্ৰ বোপাইহঁত মই তোমালোকে এতিয়া বামানৰ শাস্ত্ৰ শিকাম তোমালোকে সেইমতে মোৰ লগত গাই যাবা গাই যাবা দেৱী সুৰেশ্বৰী দেৱী সুৰেশ্বৰী ভগৱতে গংগে শংকৰে মৌলিনী বাখিনি বিমলে দেৱী সুৰেশ্বৰী ভগৱতী গংগে শংকৰে মৌলিনী বাখিনি বিমলে ই খালি হোম ভগৱতে নম গাই আছে সেইটো কেনেকে হ'ব ককাই দিওঁ এইফালে আহা এই কাইদাটো সলাব লাগিব এটা কাম